हेलो स्टूडेंट्स एंड वेलकम टू विजन क्यू यूट्यूब चैनल आज आको सेशन लोर ऊर जीत आगर बहुक सेशन अलरेडी आपलोड एज यूजुअल मैं हेतु एक कथाके कम सेशन कमी आकुआली लैसे कि फ्रुटफुल अफकोर्स कमेन्ट सेक्शन कमेन्ट डाउन कब बिकज सेशन आपनर आपकामिंग एग्जामस बहुत रिलेटेबल है एंड आम विचार विचार क्वेश्चन प्रिभियास इयर क्वेश्चन ये लैबले चेस्टा कर एडिएरी एग्जाम एडिएरी एग्जामिनेशन कारण आम सकुए अफकोर्स प्रैक्टिस जी पारे जो जोगार लगे और आम हिसाब आपनक जिम्मे पारो दी चेस्ा कर सो बहुत क्या सेशन एनेकाओ गई से जो आम कम्बाइन क्लासेसर निचिनक बस्तु लैसो सेशनस कन्टिन्यू कर बहुत कईटा सेशन एनेकाओ गई से जो टपिक वाइज गई से आम कमेन्ट बहुते कमेन्ट कर नाउनर सेक्शन लगे प्रनाउनर सेक्शन लगे सो नाउन प्रनाउनर सेक्शन वाइजो आम नाउनर सेक्शनों गई से जीतु आम अक टाइम लगे प्रनाउनर सेक्शन तो दिखाने तारे आगते आम सेशन आम जो कम्बिनेशन थको कम्बिनेशन कि आमार प्रीवियस ईयर क्वेश्चन प्रोबेबल क्वेश्चन और लगते एनेकाधरण किसान क्वेश्चन जीवर पेटर्न रिपीटेड है आज ये सेशन तो अपना देखा पा जो केनेकाधरण क्वेश्चन अपना एक्सपेक्ट कर पारे इतना साक इंग्लिश क्या पोर्शन अपना स्किप ना वीडियो तो स्टार्ट कर आगते अपना किसान सरसुरा कथा इतने जन दु विचार जिमाने आपुनी सीमें मेथ्सर निचिनक प्रेक्टिस लगे इंग्लिश हमें गोटेखी खुटी नाटी मारि गोटेखी आम जानव लगे जीतु प्रत्येक बस्तुरे यूर लिंक थको सिनोनिम एंटोनिम कतो स्किप नारे नाउन प्रनाउन कतो स्किप नारे तो ओवर एंड ऑल ग्रामेटिकल बस्तुए हमको वोकेबुलरी बस्तु हेक इटूर जॉइन हो सो जिमान आपनालोक प्रैक्टिस कराएं प्रैक्टिस क्वेश्चन सेटो गई से आपनालोक सो जिमान प्रैक्टिस कराएं मैं भाभी आपनालोके प्रैक्टिस करे किबा जदि आरो लागे आमा कमेंट डाउन करिबो आमी हिखिनि डेलिवर करिबो कारणे निजर परा सकलो धरणर चेष्टा करिम सो विदाउट मच फर्दर एडु लेट्स स्टार्ट टुडेज भिडियो आमि आरम्भनिते एटा बस्तु चाइ लम जे इयाते मेन्शन आछे साक्सुन एरर डिटेक्शन बुलि एरर डिटेक्शन बिलिनो किहर कारणे मेन्शन होइछे साबो एटा बस्तु जे आम जिम्मेदार ग्रामेटिकल पोर्शन पढ़ी ग्रामेटिकल बस्तुबूर पढ़ा है ग्रामेटिकल पोर्शन पीछे गई एक क्वेश्चन दिया है इतना जो क्वेश्चन आपल कनफ्यूजन कौन है नाउन पढ़ोते नाउनर सेक्शन पढ़ी प्रनाउन करोते प्रनाउनर खिचार एने के क्वेश्चन दिया जाए तक तो मेन्शन नाथे नाउनर कौन प्रनाउनर कौन आज एनेकाधरण बहुत जम्बल बस्तुबूर लैसो जम्बल इतने डायरेक्ट सेन्टेन्स कतो मेन्शन ना कौन नाउनर कौन प्रनाउनर आम क्वेश्चन पढ़ी डिटेक्ट कर एकॉर्डिंगली तार एन्सार चा सो आई होप आपनालोके भालदरे मन दी साबो एंड आई विल सजेस्ट जे होयतो स्क्रीनशॉट लबो पारे नतुबा आपनालोके निजे नोट डाउन करि आमाको एन्सार्स दिबो पारे लगत लगत करि गले मयो भाल पाम आरो आपनालोकरो फ्रुटफुल हबो फर्स्ट क्वेश्चन साउ आमी फर्स्ट आमार क्वेश्चन आसे इंडिया एंड पाकिस्तान शुड कोऑपरेट विथ वन एनदर इन दिस मैटर सेन्टेन्स एकदम सिम्पल सेन्टेन्स एटा भूल तो आम डिटेक्ट करम कत आसे इते कतो आपनालोकर भूल बिली दिया नाय क्वेश्चन तो केनेके आहिबो जानेने से देयर नीड्स टू बी एन एरर देयर वुड बी एन एरर इन दिस सेन्टेन्स एंड यू हैव टू डिटेक्ट दैट पर्टिकुलर एरर होयतो हेतु इम्प्रूव करिब लागिब ठीक करिब लागिब एनुका बस्तुबुर आरो एटा वर्जन आसे हे वर्जन तो आमी थ्रू आउट द सेशन करि जाम तो फर्स्ट तो साक्सुन India and Pakistan should cooperate with one another in this matter. Clear sentence den lagise, thick sentence den lagise, kintu itu sentence or bhul ase. Sabo yate, yate dia ase India, yate Pakistan, duta. Okol duta mention ase, two. Duta bostur kotha mention korise. Yate ki dise itu one another. Itu amar pronoun or question hoy. Itu amar pronoun related question hoy. Dei. One another. इतना आम दो बस्तु इतने मन में रख लगे वन एनेडार के शब्द वन एनेडार से रेसिप्रोकल प्रनाउन मैं इतने अपना जिम्मेदी बस्तु क्वेश्चन आसे मैं प्रत्येक बस्तु डिटेल्स कह आसो अपना भल्ड मन दी वन एनेडार से रेसिप्रोकल प्रनाउन रेसिप्रोकल मैंने कि सपोज मैं कारोबाक बोले एसर मारिश मानुजने मोक वापस एक्सर मारिसे तमानी कि एक्शन टू रेसिप्रोकेशन मैं पिटिश मोको पिटिसे
তো সেই একশ্যনটোৰ যেতিয়া ৰেচিপ্ৰকেশ্যন হয়, যেতিয়া সেইটো বস্তু ৰিপিট হয় ইজন সিজনৰ, তেতিয়া আমি ৰেচিপ্ৰকেশ্যন বা ৰেচিপ্ৰকেল বুলি কওঁ। তো ৰেচিপ্ৰকেল প্ৰনাউন আমাৰ দুটা আছে, এটা আমি পালোঁ ওৱান এনাদাৰ আৰু এটা পাওঁ আমি ইচ আদাৰ। অকল দুটা আছে, এই দুটাত কি মনত ৰাখিব লাগে? ইচ আদাৰ আমি সদায় ব্যৱহাৰ কৰোঁ দুজনৰ ক্ষেত্ৰত, ওৱান এনাদাৰ কেতিয়া ব্যৱহাৰ কৰোঁ? ওয়ান এনাদার ব্যবহার করো মোর দেন টু, মোর দেন টু দুজনের ক্ষেত্র আমি ইচ আদার ব্যবহার করো, ওয়ান এনাদার ব্যবহার করো দুজনতক বেশির ক্ষেত্র। তো এই কনসেপ্ট এই সেন্টেন্স ইউজ হয়েছে। প্রনাউনের কোয়েশন হয় গম কেনেকে পালো, চিনি কেনেকে পালো, বিকজ কোয়েশন ওয়ান এনাদার দিয়া আছে আর ইয়াতে দুটা বস্তু মেনশন আছে, ইন্ডিয়া আর পাকিস্তান দুটা বস্তু। তো ইন্ডিয়া পাকিস্তান তো দুখনেরহে কথা কৈছে। তো একর্ডিং টু দ্য রুল অফ প্রনাউন যদি ওয়ান এনাদার আছে, হেতু কি হয়েছে ইয়াতে ভুল হয়ে আছে, তার মানে আমার কি ইউজ হব লাগে, ইচ আদার ব্যবহার হব লাগিছিলে। তো আমার ভুলটো কোট আছে সেকশন সি ভুল হয়ে আছে, আর সেন্টেন্স টু হব লাগিছিলে ইন্ডিয়া এন্ড পাকিস্তান শুড কোঅপারেট উইথ ইচ আদার ইন দিস ম্যাটার। ওয়ান এনাদার হল হয় যদি আমি দুটাতকে বেশির কথা কলো হয়। সো এনেকে আমি কনসেপ্ট মনত রাখব লাগিব। নেক্সট কোয়েশন টু চাও, ইউ হি এন্ড আই, একদম বহুতেই ইম্পর্টেন্ট কোয়েশন। ইউ হি এন্ড আই আর টু বি ব্লেমড ফর দ্য এক্সিডেন্ট, ইউ হি এন্ড আই আর টু বি ব্লেমড ফর দ্য এক্সিডেন্ট। ইয়াতে দেখাতে আরম্ভণিয়ে কিহেদি করেছে, পার্সোনাল প্রনাউন দি, তার মানে এইটাও প্রনাউনের লগত রিলেটেড। এই গোটেকেটা কি হয় পার্সোনাল প্রনাউন হয়, আর মেনশন কি আছে ইউ হি এন্ড আই, হি তুমি আর ময় কিহর কারণে ব্লেম, এটা শব্দটো কি দিছে ব্লেমড আর এক্সিডেন্ট। গোটেই কোয়েশনটো ভাঙি চাব লাগিব। ব্লেমড আর এক্সিডেন্ট মানে কি, নেগেটিভ সেন্টেন্স, এটো এটা নেগেটিভ সেন্টেন্স হয়, এটো এটা নেগেটিভ সেন্টেন্স হয়। সো আমি নেগেটিভ সেন্টেন্সের ক্ষেত্র কি করো, এই যে প্রনাউন কেটা দিয়া থাকে ফার্স্ট পার্সন সেকেন্ড পার্সন থার্ড পার্সন, সেই প্রনাউনের ক্ষেত্র আমার সিকুয়েন্সটো ডিফারেন্ট হয়। এটো প্রনাউনের পার্সোনাল প্রনাউনের সিকুয়েন্সের কোয়েশন হয়। সিকুয়েন্স মানে আমার তিনটা পার্সোনাল প্রনাউন আছে ফার্স্ট সেকেন্ড আর থার্ড, সেই তিনটার সিকুয়েন্সবোর সেন্টেন্স সাপেক্ষে ডিফারেন্ট ডিফারেন্ট আহে। যদি হ্যাঁ বোলে তিনিওটা প্রনাউন ব্যবহার হয়েছে পজিটিভ সেন্টেন্সত বেলেগ আহিব, তিনিওটা প্রনাউন যদি ব্যবহার হয়েছে নেগেটিভ সেন্টেন্সত তেনেহলে সিকুয়েন্সটো তাতে ডিফারেন্ট আহিব। ইয়াতে চাওঁচোন, ইউ হি এন্ড আই আর টু বি ব্লেম ফর দ্য এক্সিডেন্ট, নেগেটিভ সেন্টেন্স আছে কি ইউ হি এন্ড আই, আমার ভুলটো কোট আছে এই সিকুয়েন্সত আছে। যেতিয়াই আমি নেগেটিভ সেন্টেন্স ইউজ করো সিকুয়েন্সটো ইউ হি এন্ড আই হব নালাগে। ইউ কি হয় সেকেন্ড পার্সন থার্ড পার্সন আর এইটো ফার্স্ট পার্সন, ইয়াতে সিকুয়েন্স কি গৈ আছে টু থ্রি আর ওয়ান, একচুয়ালি টু থ্রি আর ওয়ান হব নালাগে, এইটো আহিব লাগে ওয়ান টু এন্ড থ্রি, এইটো হে কারেক্ট সিকুয়েন্স। নেগেটিভ সেন্টেন্সর ক্ষেত্র আমি ব্যবহার করো আই, আমি ব্যবহার করো ওয়ান টু থ্রি, ইয়াতে আমার দিয়া আছে টু থ্রি এন্ড ওয়ান। পার্সোনাল প্রনাউন তিনটা আছে ফার্স্ট সেকেন্ড এন্ড থার্ড, তো আমার সিকুয়েন্স হব আই ইউ এন্ড হি, এইটো হে আমার কারেক্ট সিকুয়েন্স। বহুতে বেশি ইম্পর্টেন্ট প্রনাউনের এই কোয়েশনটো বা এই প্যাটার্নটো, এইটো সিস্টেম বহুত বেশি ইম্পর্টেন্ট হয় বিকজ সিকুয়েন্সর কোয়েশন বহুত আহে, রিপিটেডলি আহিছে আর আহিব। সো এইটো হৈছে ইউ হি এন্ড আই আর টু বি ব্লেম ফর দ্য এক্সিডেন্ট, যেহেতু নেগেটিভ সেন্টেন্স পার্সোনাল প্রনাউনের সিকুয়েন্স আছে তেনেহলে সিকুয়েন্সটো হব লাগে ওয়ান টু থ্রি, ফার্স্ট পার্সন সেকেন্ড পার্সন থার্ড পার্সন, আমাক দিয়া আছিলে সেকেন্ড পার্সন থার্ড পার্সন ওয়ান ফার্স্ট পার্সন। সো আমার সিকুয়েন্স হব আই ইউ এন্ড হি। আই হোপ উই আর ক্লিয়ার উইথ দিস টু, এটা আছিলে রেসিপ্রোকেলর কোয়েশন, এটা আছিলে পার্সোনাল প্রনাউনের কোয়েশন। চিনি কেনেকে পাইছো শব্দবোৰৰ জৰিয়তে, লেটস মুভ টু দ্য নেক্সট। আপনাদের স্ক্রিনশট লো পড়ে নতুবা ইউ ক্যান জাস্ট গো ব্যাক টু দ্য শীট এন্ড দেন ইউ ক্যান সি ইট। নেক্সট আমার কোয়েশন, নেক্সট টু সাউন্ড, দ্য কমিটি ওয়ার ডিভাইডেড ইন ইটস অপিনিয়ন রিগার্ডিং দিস ইস্যু, দ্য কমিটি বলে দিয়া আছে, কমিটি এটা আমার কি হয় এটা নাউনত পড়ে, কমিটিনো কি ধরনের নাউন হয়, সেটা আমার কালেকটিভ নাউন হয়, দিস ওয়ান ইজ এ কালেকটিভ নাউন। কমিটি, তারপর ধরক অডিয়েন্স,
জুৰি ফেমিলি এইবোৰ কিছুমান কমন কালেক্টিভ নাউন্স যিবোৰৰ কোৱেশ্যনছ আহি থাকে চ' ইয়াতে আছে দ্য কমিটি ৱেৰ ডিভাইডেড এইটো এটা প্ৰনাউন ৱেৰ ডিভাইডেড ইন ইটছ অপিনিয়ন এইটো এটা প্ৰনাউন চৰি এইটো এটা ভাৰ্ব দিছে আমাৰ The committee were divided in its opinion regarding this issue. So, yate saukson committee were dias. Understood? So, plural or dise? Divided in its opinion. Its opinion bili dise. Ito ki hoy? In its to hetu eta pronoun hoy, but ito ki pronoun hoy? Singular. Singular pronoun or dise kintu verb to ki use korise yate. Plural verb. So that means what? This one is a wrong one. Karon collective nouns bure singular plural duitei lobo pare. Kintu yate ami etu bhul bili keneke gom paisu because tare jitu pronoun use korise hetu amar singular use korise. To tene hole amar verb to ki ahibo lage where or jagat was ahibo lagibo. So it will be the committee was divided in its opinion regarding this issue. Etu singular ahibo এইটোও আমাৰ ছিংগুলাৰে আহিব বিকজ কমিটি ইয়াতে কালেক্টিভ নাউন হৈ পিনে ইউজ হৈছে এইটো আছিলে আমাৰ নাউনৰ কুৱেশ্যন নেক্সট চাওঁ আকৌ এটা ছিকুৱেঞ্চৰ কুৱেশ্যন এগেইন ইম্পৰ্টেণ্ট আই ইউ এণ্ড হি মাষ্ট এটেণ্ড দ্য ছেমিনাৰ অন কেৰিয়াৰ গাইডেঞ্চ ৰিপিটেড কুৱেশ্যন হয় ছেইম কুৱেশ্যন আহিছে পইণ্ট টু পইণ্ট ৱৰ্ড টু ৱৰ্ড ৰিপিটেড কুৱেশ্যন হয় বাৰে বাৰে আহিছে তো ইয়াতে দিছে এইটোও ছিকুৱেঞ্চৰে হয় এয়া প্ৰনাউনখিনি চাওক আই ইউ এণ্ড হি কিন্তু মাষ্ট এটেণ্ড দ্য ছেমিনাৰ অন কেৰিয়াৰ গাইডেঞ্চ ক'ৰবাত কিবা নেগেটিভ দেখিছোঁ নাই দেখা তাৰ মানে কি ইয়াতে এইটো চেণ্টেঞ্চ পজিটিভ হয় চেণ্টেঞ্চটো পজিটিভ হয় আগৰটো আমাৰ নেগেটিভ চেণ্টেঞ্চ আছিলে কাৰণে ছিকুৱেঞ্চ ওৱান টু থ্ৰীত আছিলে ইয়াতে আমাৰ পজিশ্যন কি হয় চেণ্টেঞ্চটো পজিটিভ হয় তো ইয়াতে চাওকচোন ওৱান টু আৰু থ্ৰী ছিকুৱেঞ্চত দিয়া আছে পজিটিভ চেণ্টেঞ্চত ওৱান টু আৰু থ্ৰী ছিকুৱেঞ্চত নাহে তো ইয়াতেও সেইটো পাৰ্চনেল প্ৰনাউনৰে কুৱেশ্যন পাৰ্চনেল প্ৰনাউনৰ ছিকুৱেঞ্চ এইটোও আমাৰ পাৰ্চনেল প্ৰনাউনৰ ছিকুৱেঞ্চৰ কথা আহিব ৰাইট তো পাৰ্চনেল প্ৰনাউনৰ ছিকুৱেঞ্চ নেগেটিভত আমি পাই গৈছোঁ ওৱান টু থ্ৰী ইয়াতে ওৱান টু থ্ৰী দিয়া আছে যিহেতু চেণ্টেঞ্চটো পজিটিভ ওৱান টু থ্ৰী ছিকুৱেঞ্চটো ফ'ল' নকৰোঁ ওৱান টু থ্ৰী ছিকুৱেঞ্চ ফ'ল' নকৰি আমি কি কৰিম টু থ্ৰী এণ্ড ওৱান ইয়াৰে ছিকুৱেঞ্চটো হ'ব টু টু থ্ৰী এণ্ড ওৱান ইয়াৰে ছিকুৱেঞ্চটো টু থ্ৰী এণ্ড ওৱানহে আহিব তাৰমানে কি হ'ব ইয়াতে ইউ হি এণ্ড আই তাৰমানে ভাল কাম কৰিলে নিজে সদায় পিছত বেয়া কাম কৰিলে নিজে সদায় আগত তো ইয়াতে আহিব ইউ হি এণ্ড আই মাষ্ট এটেণ্ড দ্য ছেমিনাৰ অন কেৰিয়াৰ গাইডেঞ্চ ইয়াতে সেইটো বস্তু ছিকুৱেঞ্চত কি হ'ব ছেকেণ্ড থাৰ্ড এণ্ড ফাৰ্ষ্ট হোপ উই আৰ ক্লিয়াৰ উইথ দিছ লেটছ মুভ টু দ্য নেক্সট নেক্সট চাওক দ্য পাৰ্টি চিফ এণ্ড দ্য চিফ মিনিষ্টাৰ এক্সপ্ৰেছড হিজ ভিউজ অন ডিমনিটাইজেশ্যন ইন ইণ্ডিয়া ইয়াতে আমাৰ কি দিয়া আছে দ্য পাৰ্টি চিফ এণ্ড দ্য চিফ মিনিষ্টাৰ এক্সপ্ৰেছড হিজ ভিউজ অন ডিমনিটাইজেশ্যন ইন ইণ্ডিয়া ইয়াতে আমাৰ প্ৰনাউন আৰু ভাৰ্ব দুয়োটাই মিক্স হ'ব এনেকুৱা কুৱেশ্যন প্ৰনাউনৰ ক্ষেত্ৰতো অহা দেখা গৈছে ভাৰ্বৰ ক্ষেত্ৰতো অহা দেখা গৈছে চিনি কেনেকৈ পাম প্ৰথমৰ পৰা চাওঁ ইয়াতে নাউন কি আছে দ্য পাৰ্টি চিফ এটা নেক্সট আছে দ্য চিফ মিনিষ্টাৰ দুটা আমি দুজন মানুহ বুলি কেনেকৈ গম পাইছোঁ ইয়াতে আপোনালোকক এটা ট্ৰিক কৈ দিওঁ যদিহে বোলে নাউন দুটাৰো আগত এই আৰ্টিকেল দা লাগিছে ইয়াতেও দা লাগিছে ইয়াতেও আৰ্টিকেল দা লাগিছে দুইটাৰে আগত দা লাগিছে সেইকাৰণে আমি গম পাইছোঁ যে দুজন মানুহ আছে যদি বোলে দা পাৰ্টি চিফ এণ্ড চিফ মিনিষ্টাৰ হ'ল হয় অকল এজনৰ আগত যদি দা লাগিলে হয় তেনেহ'লে সেইটো এজন মানুহৰ কথাহে কৈছে কাৰণ দুজন মানুহৰ কাৰণে দুটা আৰ্টিকেল লগাম আৰু এজন মানুহৰ কাৰণে এটা আৰ্টিকেল লগায়ে দুটা নাউন তাতে ব্যৱহাৰ কৰি তো ইয়াতে গম পাইছোঁ আমাৰ দুজন মানুহ আছে তাৰপিছত কি দিছে এক্সপ্ৰেছড হিজ ভিউজ ইয়াতে হিজ লগাইছে চাওকচোন প্ৰনাউন হিজ লগাইছে আহিব জানো এইজন এজন মানুহ এইজন এজন মানুহ দুজন মানুহ আছে তে দুজন মানুহৰ ক্ষেত্ৰত ইয়াতে জানো হিজ আহিব এইটোত আমাৰ প্ৰব্লেম আছে ইয়াতে হিজ নাহে ইয়াতে কি আহিব লাগিব ডেয়াৰ ইয়াতে আহিব আমাৰ প্ৰনাউন ডেয়াৰ চ' এইটো হ'ব দ্য পাৰ্টি চিফ এণ্ড দ্য চিফ মিনিষ্টাৰ এক্সপ্ৰেছড ডেয়াৰ ভিউজ অন ডিমনিটাইজেশ্যন ইন ইণ্ডিয়া লেটছ মুভ টু দ্য নেক্সট দ্য নাম্বাৰ অফ এমেণ্ডমেণ্টছ টু আৱাৰ কনষ্টিটিউশ্যন হেভ বিন ভেৰি লাৰ্জ
ड्यूरिंग द लास्ट 50 इयर्स ऑफ इंडिपेंडेंस ইয়াতে আছে দ্য নাম্বাৰ অফ এমেণ্ডমেণ্টছ এইটো এটা নাউন হয় দেই এমেণ্ডমেণ্টছ দিছ ওৱান ইজ এ নাউন এণ্ড ইট অলৱেজ বি ছিংগুলাৰ এইটো সদায় ছিংগুলাৰ থাকিব ছিংগুলাৰ এতিয়া আপোনালোকৰ কুৱেশ্যন আহিব যে ইয়াতেতো এছ লগোৱা আছে এছ লাগিছে যদিও এমেণ্ডমেণ্ট শব্দটোৱে সদায় এটা এছ কেৰি কৰিব আৰু সেইটো সদায় ছিংগুলাৰে বুজাব চ' তেনেহ'লে কি হৈছে দ্য নাম্বাৰ অফ এমেণ্ডমেণ্টছ টু আৱাৰ কনষ্টিটিউশ্যন হেভ বিন ভেৰি লাৰ্জ তাৰে বিনিময়ত আমাৰ ইয়াতে ভাৰ্ব কি ইউজ কৰা হৈছে এইটো চাওক এইটো হেভ বিন ইয়াতে ইউজ কৰিছে হেভ বিন মই এইমাত্ৰ ক'লোঁ যে এইটো এটা নাউন ছিংগুলাৰ হয় তো তাৰে সলনি ইয়াতে ভাৰ্ব হেভ বিন হ'ব জানো হেভে কি বুজায় হেভ ইজ এ প্লুৰেল তো হেভে যদি প্লুৰেল বুজায় তেনেহ'লে এইটোতো ৰং আছে আমাৰ ইয়াতে ভুল আছে হেভৰ জেগাত কি আহিব লাগিছিলে আমাৰ হেজ বিন So, our sentence to how about the number of amendments to our constitution has been very large during the last 50 years of independence. And our verb question is here. This one is a question related to verb. So, what did I see? This is a question. What did I see? This is a question. So, different section of both two. I will tell you. I will tell you. I will tell you. What do you mean? What is the concept to clear? I will tell you. I will tell you. I will detect you. ইয়াতে আৰু এটা বস্তু মেনশ্যন কৰোঁ আমি যিবোৰ ৰুলছ পঢ়োঁ বা যিবোৰ আমি টাইপছ পঢ়োঁ কুৱেশ্যনছৰ নতুবা আমাৰ যিমানখিনি নাউন প্ৰনাউন গ্ৰামেটিকেল বস্তুখিনি থাকে তাতে আমি মুখস্থ মাতাৰ কোনো প্ৰয়োজন নাই তেনেকুৱা বস্তুবোৰ আমি সদায় কনচেপ্টৱাইজ মনত ৰাখিব লাগে ইয়াতে কোনো মুখস্থৰ প্ৰশ্ন অহা নাই ইয়াতে গোটেইখিনি কনচেপ্টত আছে এইটো কনচেপ্ট কি যে বোলে দুটা মানুহ আছে কেনেকৈ গম পাইছোঁ বিকজ দুইটাতে আৰ্টিকেল লাগিছে সেইটো এটা কনচেপ্ট ইয়াতে কেনেকৈ গম পাইছোঁ এই শব্দটো সদায় ছিংগুলাৰ এইটো আমাৰ জেনেৰেল নলেজত এই শব্দটো সদায় ছিংগুলাৰ তাৰে লগত সদায় ছিংগুলাৰে আহিব লাগিব তো ইয়াতে হেভ টু প্লুৰেল যিহেতু এইটো ভুল হৈ আছে তো তাৰ মানে ইয়াতে হেজ বহিব লাগিব চ' লেটছ মুভ টু দ্য নেক্সট নেক্সট আমাৰ কুৱেশ্যন আছে জাষ্ট টু দ্য নৰ্থ অফ ইণ্ডিয়া ইজ দ্য হিমালয়াজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট বহুতেই বেছি ইম্পৰ্টেণ্ট Just to the north of India is the Himalayas that were once impregnable. তার মানে কৈছে যে নর্থৰ ফালে হিমালয়ান ৰেঞ্জ বা হিমালয়াস আছে যিটো এট এ টাইম ওয়ান্স আপন এ টাইম যিটোক আমি যাব পৰা নাছিলোঁ ইমপ্ৰেগনেবল মানে হৈছে যিটোক আমি শক্তিৰে ডাউন কৰিব নোৱাৰোঁ আমাৰ তাতে যিমানে শক্তি লগাই নিদিওঁ কিয় সেই বস্তুটো জিকিব নোৱাৰোঁ cannot be win with any kind of pressure any kind of strength jitu kami koribo naru eta himalaya uthibo karone himalaya joyi koribo karone bahut kiba kibi taket lagibo agote manuhe use korisile but teoluk sofolota pua nasile but etia bahut khini mountaineer e sofolota paise to impregnable etu eta apnalokor word or karone bahut valuable hobo impregnable mane hoise something that cannot be win cannot be Done with any kind of strength. All right. Anyway, question to some. Just to the north of India is the Himalayas that were once impregnable. Yata yata, ekdam genuine bostu eta koi diu. Is the Himalayas. Himalayas ketiyao ei shobdotu. Ei je shobdotu, ei shobdotu ketiyao singular na hoy. Because Himalayan range hoy. Eto eta range hoy. Range of mountains he hoy dei. Eto range of mountains. Bohut kekhon mountains log lagi pine he hoise. To eto eta range of mountains aru etu hodai plural bujhay. এইটোৱে সদায় প্লুৰেলহে বুজায় চ' এইটোৱে যদি সদায় প্লুৰেল বুজায় তো ইয়াতে কি ইউজ হৈছে চাওকচোন ইজ ইউজ হৈছে জাষ্ট টু দ্য নৰ্থ অফ ইণ্ডিয়া ইজ দ্য হিমালয়াজ এইটো ইজ হৈ আছে ভাৰ্বটো আমাৰ অক্সিলাৰী ভাৰ্বটো ইজ হৈ আছে ইজ হ'ব জানো ইট নিডছ টু বি আৰ তো আমাৰ ভুল আছিলে ছেকশ্যন বি আৰু এনচাৰ হ'ব লাগে জাষ্ট টু দ্য নৰ্থ অফ ইণ্ডিয়া আৰ দ্য হিমালয়াজ ডেট ৱেৰ ওৱান্স ইমপ্ৰেগনেবল এটা কুৱেশ্যনত আৰু এটা বস্তু কওঁ এটা কুৱেশ্যনত আপোনালোকে দুটা বস্তু পালে এটা পালে এৰৰ কাৰেকশ্যনৰ গ্ৰামেটিকেল বস্তু এইটো পালে আপোনালোকৰ ভোকেবুলাৰীৰ কাৰণে চ' প্ৰত্যেকটো কুৱেশ্যনে কিবা নহয় কিবা এনেকুৱা বস্তু কেৰি কৰিব যে তাৰে পৰা আপোনালোকে আৰামছে ফ্ৰুটফুল হ'ব পাৰে সেইখিনি বস্তু বহুত বেছি ইম্পৰ্টেণ্ট আহি যাব পাৰে নেক্সট কুৱেশ্যন আইদাৰ শ্বি অৰ ইউ ইজ টু ব্লেম ফৰ দ্য মিছমেনেজমেণ্ট অফ দ্য ডমেষ্টিক এফেয়াৰ্ছ একদম কাৰেক্ট যেন লাগিছেনে এই যে নো এৰৰটো দিয়া থাকে ইয়াতে এটা বস্তু কওঁ যে নো এৰৰটো যে দিয়া থাকে আমি বহুতে স্কিপ কৰোঁ
কতনো নো এরর দিব বা আমার যেটা ইমপ্রুভমেন্টৰ কাৰণে কোৱেশ্চন আহে আমি সদায় স্কিপ কৰো যে এই নিদিয়ে কতনো নো এরর বা নো ইমপ্রুভমেন্ট দিব বাট ইট ইজ এ ভেরি শকিং ওয়ান যে বহুতখিনি কোৱেশ্চনে নো ইমপ্রুভমেন্টো কেৰি কৰে নো এরৰো কেৰি কৰে সো অকণমান ভালদৰে আমিও চাই লিজাৰি চাবলগীয়া কোৱেশ্চনটো আছিলে আইদাৰ শি অৰ ইউ ইজ টু ব্লেম ফৰ দ্য মিছমেনেজমেণ্ট অফ দ্য ডমেষ্টিক এফেয়াৰ্ছ ইয়াতেও কিহৰ কোৱেশ্চন আছে এইকেইটা প্ৰনাউনৰ কোৱেশ্চন আছে ভুলটো ক'ত আছে চেণ্টেঞ্চটো দেখিবলৈ কাৰেক্ট যেন লাগিছে ভুলটো এই প্ৰনাউনত হৈছে কি ভুল হৈছে চাওকচোন আইদাৰ শি অৰ ইউ ইউ কি হয় দিছ ওৱান ইজ এ ছেকেণ্ড পাৰ্চন এইটো এটা ছেকেণ্ড পাৰ্চন হয় শি কি হয় দিছ ওৱান ইজ ইয়ৰ থাৰ্ড পাৰ্চন এতিয়া আগতে আমি দুটা ছিকুৱেঞ্চৰ কোৱেশ্যন পাইছোঁ সেই ছিকুৱেঞ্চৰ কোৱেশ্যনকেইটাত কি আছিলে চেণ্টেঞ্চ এটা পজিটিভ এটা নেগেটিভ আছিলে আৰু তাতে তিনিওটা পাৰ্চন ব্যৱহাৰ হৈছিলে ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড কিন্তু ইয়াতে জানো তিনিওটা প্ৰনাউন ব্যৱহাৰ হৈছে নাই হোৱা ইয়াতে জানো কিবা ছিকুৱেঞ্চৰ কথা মেনশ্যন আছে অফক'ৰ্চ নাই ইয়াতে জানো কিবা ছিষ্টেমেটিক পজিটিভ নেগেটিভ মেনশ্যন আছে অফক'ৰ্চ নাই তো ইয়াতে ছিকুৱেঞ্চৰ কোৱেশ্যন বা ছিকুৱেঞ্চৰ কথা আহিয়ে নপৰে তো ইয়াতে কি আছে চাওক আইদাৰ শি অৰ ইউ ইয়াতে ভুলটো ইয়াতে কিয় হৈ আছে বিকজ থাৰ্ড পাৰ্চন আগতে আহিছে ছেকেণ্ড পাৰ্চন পিছত গৈছে যদিহে কোনো এটা ক্ৰাইটেৰিয়া আগত মেনশ্যন কৰা কোনো এটা ক্ৰাইটেৰিয়া সেই চেণ্টেঞ্চটোৱে ফুলফিল নাই কৰা তেনেহ'লে আমাৰ ছিকুৱেঞ্চ আহিব লাগে ওৱান টু এণ্ড থ্ৰী ফাৰ্ষ্ট পাৰ্চন আগত আহিব ছেকেণ্ড পাৰ্চন ছেকেণ্ড আহিব থাৰ্ড পাৰ্চন থাৰ্ডত আহিব বাট ইয়াতে এই ছিকুৱেঞ্চটো ভুল হৈ আছে থাৰ্ড পাৰ্চন আগত আহিছে ছেকেণ্ড পাৰ্চন পিছত গৈছে তো আমাৰ ইয়াতে কাৰেক্টটো কি হ'ব লাগে আইদাৰ ইউ অৰ শি আমাৰ কাৰেক্ট ফৰ্মেশ্যন হ'ব আইদাৰ ইউ অৰ শি ইজ টু ব্লেম ফৰ দ্য মিছমেনেজমেণ্ট অফ দ্য ডমেষ্টিক এফেয়াৰ্ছ ইয়াতে শিকিবলগীয়া আৰু এটা বস্তু আছে ইয়াতে কি আছে আমাৰ আইদাৰ আইদাৰে ছিংগুলাৰ কেৰি কৰে নেইদাৰে ছিংগুলাৰ কেৰি কৰে তো আৰু এটা বস্তু পালোঁ আমি যে এইটোতো আছিলে প্ৰনাউনৰ কোৱেশ্যন লগতে আৰু এটা পাইছোঁ যে আইদাৰ আৰু নেইদাৰ যদি থাকে সেইটো আমাৰ ছিংগুলাৰত কেৰি কৰিব লেটছ মুভ টু দ্য নেক্সট নেক্সট কোৱেশ্যন আছে চাওক ৱেন আই গট হোম আই ৱাজ টু এক্সজষ্টেড একদম ইম্পৰ্টেণ্ট কোৱেশ্যন হয় আৰু এইটো এডভাৰ্বৰ কোৱেশ্যন হয় কেনেকৈ গম পাইছোঁ এই যে ইয়াতে টু টু লগোৱা আছে তেনেকৈ গম পাইছোঁ টু টু এডভাৰ্ব হয় টু ভেৰি এইবোৰ একো একোটা এডভাৰ্ব হয় তো ইয়াতে কি সুধিছে যে ৱেন আই গট হোম আই ৱাজ টু এক্সজষ্টেড আমি টু ব্যৱহাৰ নকৰোঁ ইয়াতে ভুলটো ইয়াতে আছে আমি টু ব্যৱহাৰ নকৰোঁ টুৰ জেগাত আমি কি ব্যৱহাৰ কৰিম ভেৰি এক্সজষ্টেড এতিয়া টুটো কিয় ব্যৱহাৰ নকৰোঁ জানেনে টুৱে সদায় নেগেটিভ বুজায় টুৱে সদায় নেগেটিভ বুজায় আৰু এইটো ভেৰিয়ে সদায় পজিটিভ চেঞ্চত যায় এতিয়া আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে যে এক্সজষ্টেড ভাগৰ লগাটোনো কেনেকৈ পজিটিভ ইয়াতে এক্সজষ্টেড ভাগৰ লগাটো পজিটিভ ইন দ্য চেঞ্চ সেই পজিটিভ নেগেটিভৰ কথা কোৱা নাই যে ভাল বেয়াৰ ক্ষেত্ৰত কোৱা নাই কৈছে যে ইয়াতে একো নেগেটিভ ইনফ্লুৱেঞ্চ বা নেগেটিভ চেঞ্চ নাই চ' আমি টু এক্সজষ্টেড হ'লে সেইটো কিবা অকণমান বেয়া চেঞ্চত যোৱাহেঁতেন আমি টু এক্সজষ্টেড লিখিলোঁ হয় ফৰ এক্সাম্পল ৱেন আই গট হোম আই ৱাজ টু এক্সজষ্টেড বুলি যদি কওঁ ইটছ লাইক ছামথিং নেগেটিভ কিবা বেয়া হৈছে মানে আমি কৈছোঁ যে বহুত ভাগৰ লাগিছে এমাউণ্টটোৰ কথা কৈছোঁ ইয়াতে কিমান ভাগৰ লাগিছে মোৰ বহুত ভাগৰ লাগিছে তো সেই এক্সাজেৰেশ্যনৰ কাৰণে আমি হেৰি ব্যৱহাৰ কৰিছোঁ ৰাইট তো ইয়াতে আৰু এটা বস্তু মেনশ্যন কৰোঁ এটা একদম চেণ্টেঞ্চত আপোনালোকে বুজি পাব মই যদি ইয়াতে কওঁ যে দ্য ষ্টুডেণ্ট ইজ ভেৰি ইণ্টেলিজেণ্ট তাৰমানে সি সঁচাই ইণ্টেলিজেণ্ট আৰু সেই চেণ্টেঞ্চটোৱে মই যদি কওঁ দ্য ষ্টুডেণ্ট ইজ টু ইণ্টেলিজেণ্ট একচুৱেলি সেই ল'ৰাটো ইণ্টেলিজেণ্ট নহয় সেই পোৱালিটো একচুৱেলি ইণ্টেলিজেণ্ট নহয় সি জাষ্ট দেখাইহে টু ইণ্টেলিজেণ্ট মানে আচলতে ইণ্টেলিজেণ্ট নহয় ডিফাৰেঞ্চটো বুজি পাইছে এই টু আৰু ভেৰি ডিফাৰেঞ্চৰ কোৱেশ্যন এডভাৰ্বত মাষ্ট ইটছ এ কমন ওৱান চ' মনত ৰাখিব ইয়াতে ভেৰি আহিব লাগে চ' ইট উইল বি ৱেন আই গট হোম আই ৱাজ ভেৰি এক্সজষ্টেড মই মেনশ্যন কৰি দিছোঁ বাৰু এইটো আমাৰ এডভাৰ্বৰ কোৱেশ্যন আছিলে নেক্সট আছে আই ডিড নট নো হাৰ্ডলি এনি ওৱান ইন দ্য চিটি ভেৰি ইম্পৰ্টেণ্ট আই ডিড নট নো হাৰ্ডলি এনি ওৱান ইন দ্য চিটি এণ্ড চ' ফেল্ট লোনলি মই নতুন চহৰখনক মানুহবোৰক চিনি পোৱা নাছিলোঁ মই জানা নাছিলোঁ তো মোৰ মানে বহুত অকলশৰীয়া ফিল হৈছে প্ৰব্লেমটো ক'ত আছে I did not know hardly. Sentence to common saksun. A did not khini ki hoy? Negative. A hardly to ki hoy? Hey to wo negative. This one is also a negative sentence. Sorry. Word. This one is also a
নেগেটিভ ওয়ার্ড এতিয়া আমার এটা ক্রাইটেরিয়া আছে বা ইন জেনারেলও আমি এটা সেন্টেন্স ডাবল নেগেটিভ ব্যবহার নকরো ইয়াতে সাবসন সেন্টেন্স দুটা নেগেটিভ হয়ে আছে নে আই ডিড নট নো হার্ডলি এনি ওয়ান ডাবল নেগেটিভ তো যেহেতু সেন্টেন্স ডাবল নেগেটিভ ইউজ নকরো এটু আহিব লাগে আই হার্ডলি নিউ এনি ওয়ান আই হার্ডলি নিউ এনিওয়ান নো টু চেঞ্জ হয়ে যাব নিউলে সো আমার কারেক্ট সিকুয়েন্স আহিব বা কারেক্ট সেন্টেন্স অফ ফর্মেশন আই ডিড নট টু উঠি যাব বিকজ দুটা নেগেটিভ নাহে তো ইয়াতে আহিব আই হার্ডলি নিউ এনিওয়ান এটো আমার অ্যাডভার্বরে কোয়েশ্চন আসিলে আর ইয়াতে মই দুটামান শব্দ মেনশন করে দিছো আপনাদের কারণে ভাল হব মনত রাখিবলে হার্ডলি তারপিছত আহিব আমার স্কেয়ারসলি তারপিছত আহে আমার বেয়ারলি seldom rarely এইবোৰ গুটেইবোৰ আমাৰ নেগেটিভ ৱৰ্ড হয় অলৰাইট এইবোৰ গুটেইবোৰ আমাৰ নেগেটিভ ৱৰ্ড হয় সো সেন্টেন্স এটা যদি আপুনি এই ৱৰ্ড গেটাৰ লগত আৰু এক্সট্ৰাকে নেগেটিভ দেখিছে তাৰ মানে গম পাব যে সেই সেকশনটোতে ভুল আছে বিকজ ইহতি অলৰেডি নেগেটিভ দেখাইয়ে আছে তো এক্সট্রা এটা আর নেগেটিভ ইউজ করব তাতে দরকার নপরে সেই কারণে এই সেন্টেন্স কি হয়েছে আই ডিড নট নো হার্ডলি জায়গা আই হার্ডলি নিউ এনি ওয়ান আহি যাব লেটস মুভ টু দ্য নেক্সট নেক্সট আমার কোয়েশন আছে আই রেয়ারলি ফাইন্ড সামথিং ইন দ্য মুভিজ দ্যাট ইজ ওয়ার্থ রিমেম্বরিং আই রেয়ারলি ফাইন্ড সামথিং আকৌ ইয়াতে রেয়ারলি এই মাত্র মেনশন করেছিল নেগেটিভ এটো কি দেখাইছে পজিটিভ এটোয়ে পজিটিভ সামথিং বা সাম শব্দটোৱে সদায় পজিটিভ দেখায় এনি শব্দটোৱে নেগেটিভ দেখায় মনত ৰাখিব সাম সদায় পজিটিভ বা এফাৰ্মেটিভত যায় আৰু আমাৰ এনি সদায় নেগেটিভ বা কোৱেশ্চন ৱৰ্ডৰ কাৰণে ব্যৱহাৰ কৰা হয় সামথিং আছে ইয়াতে ৰেয়াৰলি আই ৰেয়াৰলি ফাইণ্ড সামথিং ৰেয়াৰলি কি বুজাইছে মই কাৎচিতহে কিবা দেখা পাওঁ আৰু মুভিবোৰত কাটচিট বুলি যে শব্দটো ইউজ কৰোঁ অসমীয়াত সেই কাটচিটৰ কথা কৈছে মই যে কাটচিট কেতিয়াবা সেই কিবা অলপমান দেখা পাওঁ মানে মই একো দেখাই নাপাওঁ মই একো বিচাৰিয়ে নাপাওঁ মুভিজত শিকিবলগীয়া তো তেনেকুৱা ক্ষেত্ৰত চামথিং জানো আহিব অফক'ৰ্চ নাহে আই ৰেয়াৰলি ফাইণ্ড চামথিঙৰ জেগাত আমি লিখিম এনিথিং কাৰণ মই একোৱেই বিচাৰি নাপাওঁ ৰেয়াৰলি শব্দটোৱে কি বুজাইছে না কে বৰাবৰ নাই মানে একোৱেই নাই ওয়ান পার্সেন্টরও মানে চান্সেস নাই একেবারে নিম্নমানের বস্তুটা বুঝাইছে তো নিম্নমানের কারণে কি ব্যবহার করিম এনিথিং আই রেয়ারলি ফাইন্ড এনিথিং ইন দ্য মুভিজ দ্যাট ইজ ওয়ার্থ রিমেম্বরিং মই মানে তেনুকা একো ইম্পর্টেন্ট বিচারি নাপাও নেক্সট আছে হি হ্যাজ নট সেলডম ভিজিটেড এটো কোয়েশ্চন বহুত বার রিপিটেড হয়ে আহিছে কেনেকে আহে জানেনে হি হ্যাজ নট সেলডম ভিজিটেড ইয়াতে দিয়া আছে হিজ প্যারেন্টস ইয়াতে দিব টেম্পল তারপিছত দিয়ে অফিস তারপিছত দিব স্কুল সেন্টেন্স বাকি সেম থাকে সেন্টেন্সটোৰ বাকি পোর্শনসখিনি সেম থাকে খালি এই জায়গাটুকুর চেঞ্জ করে দিয়ে তার মানে কি সেন্টেন্সটোৰ বেলেগ একো চেঞ্জ নহয়কে শব্দ খালি এই পোর্শনটো চেঞ্জ করে দিয়ে নহলে বা এই পার্টিকুলার পিছৰ পোর্শনখিনি অতৰাই দিয়ে ইয়াতেও চাব হি হ্যাজ নট সেলডম আকৌ একবার একেই বস্তু দিছে চাব সেলডম নেগেটিভ বুলি কৈছিলোঁ এই ডখৰো নেগেটিভ এই শব্দটোও নেগেটিভ তো ইয়াতে হি হ্যাজ নট সেলডম ভিজিটেড হিজ প্যারেন্টস সিন্স হি লেফট দিস প্লেস সেলডম মানে মাজে মাজে কেতিয়াবা কেতিয়াবা তো ইয়াতে হি হ্যাজ নট সেলডম দুইটা নেগেটিভ হি হ্যাজ নটে কি বুঝাইছে হি নাযায় সেলডমে কেতিয়াবা কেতিয়াবা দুটা কন্ট্রাডিক্টরি তো ইয়াতে হব এই হ্যাজ নটটো দরকার নাই হি সেলডম ভিজিটেড ইয়াতে হব হি সেলডম ভিজিটেড বা হি হ্যাজ সেলডম ভিজিটেড হিজ প্যারেন্টস সিন্স হি লেফট দিস প্লেস অল রাইট সো হিয়ার কমস ইয়র নেক্সট কোয়েশন আমার নেক্সট কোয়েশনটো আছে চাওক আই টোল্ড হার এজ ব্লান্ট এজ আই কুড বাট শি ওয়াজ নট কনভিন্সড কোয়েশনটো ইয়াতে কি কৈছে যে তাইক মই যেনেকৈ পাৰোঁ তেনেকৈ কৈ দিছোঁ যিমানখিনি মানে ক্লিয়াৰলি ক'ব লাগে একদম মুখত ক'ব লাগে মানে ডাইৰেক্টলি কোনো লোকঢাক নোকোৱাকৈ মই তাইক তেনেকৈ কৈছোঁ বাট তাই কনভিন্সড হোৱা নাছিলে মানে তো ইয়াতে আমাৰ ভুলটো ক'ত আছে এইটো আকৌ এডভাৰ্বৰ কোৱেশ্যন হয় দেই এইটো আকৌ এডভাৰ্বৰে কোৱেশ্যন হয় এডভাৰ্বৰ কিহৰ কোৱেশ্যন আমাৰ এডভাৰ্বৰটো বহুত টাইপছ থাকে যেনেকৈ নাউনৰ টাইপছ থাকে প্ৰিনাউনৰ টাইপছ থাকে ইয়াতেওতো বহুতখিনি টাইপছ আছে
এটো কিহৰ টাইপ হয় চাকচোন কি কৈছে আই টোল্ড হার এজ ব্লান্ট এজ আই কুড বাট শি ওয়াজ নট কনভিন্সড ইয়াতে কিহৰ হয় এইটো এডভার্বৰ মেনাৰ ব্লান্ট ইয়াতে হ'ব নালাগিছিলে বাট ইয়াতে একচুৱেলি আমি আগতে জানি লওঁ যে এইটো কি হ'ব লাগিছিলে ইয়াতে আহিব লাগিছিলে এডভার্ব অফ মেনাৰ ইয়াতে মেনাৰ মানে আমাৰ হেৰিটোৰ কথা কোৱা নাই আমাৰ মানুহে কেনেকুৱা মেনাৰ কৰোঁ বিহেভ কৰোঁ সেইটোৰ কথা কোৱা নাই ইয়াতে এডভার্ব অফ মেনাৰ মানে হৈছে যে আপুনি কাম এটা কেনেকৈ কৰিছে তাৰে ঢংটো তাৰে তৰিকাটো সেইটো ৱেটো কেনেকুৱা হৈছে সেইটোহে বুজাবলৈ এডভার্ব অফ মেনাৰ ইউজ কৰোঁ তেওঁ কথাটো কেনেকৈ কৈছে বা আমি যদি কওঁ হি ৱাক্ছ গ্ৰেচফুলি সি কেনেকৈ খোজকাঢ়ে গ্ৰেচফুলি খোজকাঢ়ে এই যে কেনেকৈটোৰ উত্তৰটো দিছে সেইটো কোনে দিয়ে আমাৰ এডভার্ব অফ মেনাৰে দিয়ে কথাষাৰ তাই কেনেকৈ কৈছে এডভার্ব অফ মেনাৰ এটা ইউজ কৰিছে সেইটো হৈছে ব্লাণ্ট তোমাৰ ভুলটো ইয়াতে আছে বুলি কিয় কৈছোঁ বিকজ এডভার্বছ অফ মেনাৰে ইয়াতে এটা আই এল ৱাই ল'ব লাগিছিলে তো শব্দটো হ'ব লাগিছিলে একচুৱেলি ব্লাণ্টলি তো এইটো হ'ব আই টোল্ড হাৰ এজ ব্লাণ্টলি এজ আই কুড মই কেনেকৈ কৈছোঁ যিমান ব্লাণ্টলি পাৰোঁ সিমান ব্লাণ্টলি কৈছোঁ বাট শ্বি ৱাজ নট কনভিন্সড লেটছ চি দ্য নেক্সট ওৱান নেক্সট চাওক ফিলিং দ্য ব্লেংকছ কে আছে ইয়াতে আপোনালোকে ফিলিং দ্য ব্লেংকছ থাকিলে বুলি আগৰ যে আমি পাইছিলোঁ সৰুতে গ্ৰামাৰৰ ফিলিং দ্য ব্লেংকছ বুলি ভুল নকৰিব কাৰণ ফিলিং দ্য ব্লেংকছৰো তেওঁলোকৰ এটা ঢেৰ টাইপ আছে আমি বুজি পাব লাগিব যে এইটো কোনটো টাইপৰ পৰা দিছে কুৱেশ্যনটো চাওঁ মাই ফাদাৰ্ছ ৰিয়েলি ছিক ইফ ইট ডেশ ইট উইল বি এ মিৰাকল কৈছে যে মোৰ দেউতা বহুত বেমাৰ হৈ আছে তেওঁ যদি সেই সময়টো পাৰ কৰি ল'ব পাৰে দেন ইট উইল বি এ মিৰাকল সেই বেমাৰৰ যিটো অৱস্থা নোহোৱা একদম কঠিন সময়খিনি যদি তেওঁ পাৰ কৰিব পাৰে সেইটো এটা ডাঙৰ মিৰাকল হৈ যাব এইটো কিহৰ কুৱেশ্যন হৈছে এইটো আমাৰ ফ্ৰেজেল ভাৰ্ব এইটো আমাৰ ফ্ৰেজেল ভাৰ্বৰ কুৱেশ্যন হয় অল ৰাইট তো ইয়াতে কৈছে মাই ফাদাৰ্ছ ৰিয়েলি ছিক ইয়াতে যে দিয়া আছে এই গোটেইকেইটা কিন্তু অপশ্যনৰ গোটেইকেইটাই ফ্ৰেজেল ভাৰ্বে মিন কৰিছে আছে যে ইফ মাই ফাদাৰ ইজ মাই ফাদাৰ ৰিয়েলি ছিক ইফ ই ডেশ ইট উইল বি এ মিৰাকল তেওঁ যদি এইটো সময়টো পাৰ কৰিব পাৰে কি বুজি পাম তেওঁ যদি এই সময়ছোৱাটো পাৰ কৰি নিব পাৰে তেনেহ'লে এইটো এটা মিৰাকল হ'ব অপশ্যন চাওঁ পুলছ থ্ৰু ৱেন থ্ৰু জাম্প থ্ৰু আৰু গ' থ্ৰু জাম্প থ্ৰু জঁপিয়াই পাৰ কৰা ৱেন থ্ৰু পাৰ হৈ যোৱা কিবা এটা মানে সেই সময়টো পাৰ কৰি যোৱা আই ৱেন থ্ৰু এ ভেৰি হাৰ্ড ছিটুৱেশ্যন মই মানে সেই বস্তুটো বহুত সহ্য কৰি গ'লোঁ দেই পুলছ থ্ৰু মানে কিবা এটা বস্তু টানি আনা এতিয়া নৰ্মেলি পুল হ'লে কি হয় টানি অনাৰ বস্তু হয় কিন্তু ফ্ৰেজেল ভাৰ্বত সেইখিনি ডিফাৰেণ্ট আহি যাব গ' থ্ৰু মানে সেই সময়টো কণ্টিনিউ হৈ থকা মানে আপুনি সেইটো বস্তু সহ্য কৰি আছে আপুনি সেই বস্তুখিনি জীয়াই আছে তো ইয়াতে কি কৈছে মাই ফাদাৰ্ছ ৰিয়েলি ছিক ইফ ইট ডেশ ইট উইল বি এ মিৰাকল তেনেহ'লে ইয়াতে কোনটো আহিব লাগে ইয়াতে আমাৰ গ' থ্ৰু আহিব লাগে গ' থ্ৰু কিয় আহিব মিনিংটো কি হয় জানানে টু আণ্ডাৰ গ' মানে কণ্টিনিউৱাছলি চলিয়ে আছে মাই ফাদাৰ ৱেন থ্ৰু হ'লে পাৰ হৈ যোৱা গ' থ্ৰু হ'লে সেই বস্তুখিনি এতিয়াও চলি আছে মই জাষ্ট আপোনাক কৈছোঁ আপুনি চাপ'জ মোৰ খবৰ ল'ব আহিছে মই মানে কৈছোঁ আৰু দেউতাই যদি এই সময়খিনি পাৰ কৰি লয় তেনেহ'লে সেইটো এটা মিৰাকল হ'ব সেইকাৰণে আমি কোনটো ফ্ৰেজেল ভাৰ্ব লগাম গ' থ্ৰু লগাম লেটছ চেক দ্য নেক্সট ওৱান নেক্সট আমাৰ আছে লিণ্ডা ৰবাৰ্টছন ৱাজ চ' টায়াৰ্ড শ্বি ডেজ এজ চুন এজ শ্বি ছেট ডাউন লিণ্ডা ৰবাৰ্টছন বুলি মানুহগৰাকী ইমানেই ভাগৰুৱা আছিলে যে তেওঁ বহাৰ লগে লগে শুই গ'ল অফক'ৰ্ছ ইয়াতে শুই যোৱা বুলি কেনেকৈ গম পাইছোঁ এই ফ্ৰেজেল ভাৰ্বকেইটাৰ কাৰণে এই ফ্ৰেজেল ভাৰ্বকেইটা আৰু ইয়াতে এই যে শব্দটো দিয়া আছে ড'জড ড'জড মানে শ্লিপ হা শুই যোৱা এই যে অকণমান টাইমৰ কাৰণে আমি যে কওঁ এই চকু লাগি গৈছিলে পটককৈ এই চকু লাগি যোৱা মানেই হৈছে ড'জড কৰা আই ড'জড অফ ইন দ্য ক্লাছ তো ইয়াতে অফক'ৰ্ছ মই এনচাৰ কৈয়ে দিলোঁ কথাই কথাই অপশ্যন আছে ড'জড আউট ড'জড অফ ড'জড ইন আৰু ড'জড অভাৰ তো হ'ব লাগে লিণ্ডা ৰবাৰ্টছন ৱাজ চ' টায়াৰ্ড শ্বি ড'জড অফ এজ চুন এজ শ্বি ছেট ডাউন বাকীকেইটাত ভুল নহয় বাট অপশ্যনছ আছে ইয়াতে এটা বেলেগ প্ৰিপজিশ্যন ইয়াতে এটা বেলেগ প্ৰিপজিশ্যন ইয়াতে এটা বেলেগ প্ৰিপজিশ্যন বাকীকেইটাৰ কোনোবাকেইটাৰ কোনো ধৰণৰ মিনিং নাই বা চেন্স নাই আৰু কোনোবাকেইটাই কি কৰে বেলেগ বেলেগ জেগাত ব্যৱহাৰ ইয়াতে আমি শোৱাৰ কাৰণে কৈছোঁ সেইকাৰণে বাকীকেইটা কোনো চেন্স নবনায় কাৰণ ড'জড মানেই হৈছে শোৱা তো ইয়াতে শোৱাৰ কথা কৈছে তেওঁ বহাৰ লগে লগে শুই গৈছিলে সেইকাৰণে ড'জড অফ অল ৰাইট নেক্সটটো চাওঁচোন কি আছে আমাৰ নেক্সট আছে দ্য ষ্টেচন ইজ ওৱান অফ দ্য মষ্ট কনজেষ্ট ইন দ্য চিটি এণ্ড কেটাৰ্ছ টু মোৰ দেন 300 ট্ৰেইনছ এণ্ড শ্বি ইজ এ ফুটবল অফ মোৰ দেন 3 লাখ ইটছ ডে
ফুটফল ফুটফল মানে হৈছে হৰাই কিমান মানুহ আহে এ মল বুৰত যে বা যিমান দোকানত কিমান আহিছে মানুহ কিনা বেচাটো নহয় কিমান বিক্ৰী হৈছে কিমান কিনিছে হেতু নহয় ফুটফল মানে কিমান মানুহ গৈছে তাতে আপোনালোকৰ ভোকেবুলৰীৰ কাৰণে এটা শব্দ অকে ফুটফল মানে হৈছে কিনা বেচা কৰাটো নহয় সাপোজ মই এনেওটো দোকানখনত যাব পাৰোঁ মই এনেওটো চাবলৈ যাব পাৰোঁ মইতো নিকিনিবও পাৰোঁ সেইটোকে আমি ফুটফল বুলি কওঁ এনিৱে বস্তুটো কি আছে এই দেখিছেনে ব্ৰেকেটত দি থৈছে মই যে অকণমান আগতে মেনশ্যন কৰিছিলোঁ যে বেলেগ এটা পেটাৰ্ণো আছে এইটো এটা পেটাৰ্ণ চাওকচোন দ্য ষ্টেচন ইজ ওৱান অফ দ্য মষ্ট কনজেষ্ট ইন দ্য চিটি এণ্ড কেটাৰ্ছ টু মোৰ দেন 300 ট্ৰেইনছ এণ্ড সিজ এ ফুটফল অফ মোৰ দেন 3 লাখ ইচ ডে ইয়াতে এটা বস্তু চাব চেণ্টেন্সটোৱে কৈছে যে ট্ৰেইন ষ্টেচনটো চবতকৈ বেছি কনজাষ্টেড জেগা হয় এই চিটিখনত আৰু ডেইলি তাতে কিমান মানুহ আহে মানে 300খন ট্ৰেইন অহা যোৱা কৰে আৰু মোৰ দেন 3 লাখ মানুহৰ ফুটফল হয় আমাৰ ঘৰৰ কোনোবা গৈছে আমি থবলৈওতো তাতে যাম সেইটোও ফুটফলত পৰিব কোনোবা আহিছে তেওঁক আনিবলৈ গোটেই পৰিয়ালটো গৈছোঁ ডেট ইজ অলছ' ফুটফল অল ৰাইট ভুলটো ক'ত আছে মষ্ট কনজেষ্টত ভুল আছে কি ভুল আছে মষ্ট শব্দটো কি হয় এইটো এটা এডজেক্টিভৰ কুৱেশ্যন দিছ ওৱান ইজ এ কুৱেশ্যন ফ্ৰম এডভাৰ্ব নহয় চৰি দিছ ওৱান ইজ এন এডজেক্টিভ কুৱেশ্যন এইটো এডজেক্টিভৰ কেনেকৈ গম পাইছোঁ মষ্ট এটা এডজেক্টিভত ব্যৱহাৰ হয় এডজেক্টিভত কি হয় তিনিটা 3 degrees অফ কম্পেৰিজন পজিটিভ কম্পেৰিটিভ ছুপাৰলেটিভ আমি গ্ৰামাৰত পঢ়ি অহা এতিয়া সকলো বস্তু আপোনালোকক দৰকাৰ পৰিব পজিটিভ কম্পেৰিটিভ ছুপাৰলেটিভ পজিটিভত কি কৰোঁ আমি ডাইৰেক্ট গুণটো বুজাওঁ হি ইজ এ গুড বয় আৰু কম্পেৰিটিভত কাৰোবাৰ লগত কম্পেয়াৰ কৰা হয় হি ইজ বেটাৰ দেন ৰাজু আৰু যেতিয়া আমি ছুপাৰলেটিভত কৰিম তেতিয়া আমি কি কওঁ হি ইজ দ্য বেষ্ট চবতকৈ ওপৰত চবৰে পৰা তেওঁ একদম ওপৰত ঠিক তেনেকুৱা ক্ষেত্ৰত আমি মোৰ আৰু মষ্ট কেতিয়া ইউজ কৰোঁ চাপ'জ বিউটিফুল শব্দটো কিছুমান শব্দই ই আৰ আৰু এছ টি ইউজ নকৰে যেনেকৈ বেটাৰত ই আৰ লাগিছে বেষ্টত এছ টি লাগিছে কিছুমানে ব্যৱহাৰ নকৰে তেনেকুৱা ক্ষেত্ৰত আমি বিউটিফুল আপোনাৰ পজিটিভ কম্পেৰিটিভত কি হ'ব মোৰ বিউটিফুল এইটো আমাৰ কম্পেৰিটিভত যাব আৰু আমাৰ মষ্ট বিউটিফুল সেইটো আমাৰ কিহত যাব ছুপাৰলেটিভত তো তাৰমানে আমি কি গম পাইছোঁ এই যে ওপৰত শব্দটো দিয়া আছে সেইটো আমাৰ কোনটো ডিগ্ৰীত আহিব লাগিছিলে মষ্ট আছে যিহেতু তাতে কি আহিব লাগে ছুপাৰলেটিভ ডিগ্ৰী তো কুৱেশ্যনটোত কি ভুল আছে দ্য ষ্টেচন ইজ ওৱান অফ দ্য মষ্ট কনজেষ্ট বুলি দিয়া আছে কনজেষ্ট আমি কেতিয়া ব্যৱহাৰ কৰোঁ ভাৰ্বৰ সেইটো ফাৰ্ষ্ট ফৰ্মটো ই এছ টি ছিংগুলাৰ পৰ্চনত আমি ব্যৱহাৰ কৰোঁ ছিংগুলাৰৰ যিহেতু ব্যৱহাৰ কৰোঁ তাতে আমাৰ কি হ'ব লাগে ইয়াতে টি এছ নালাগে ইয়াতে আমি লগাওঁ দ্য মষ্ট কনজেষ্টেড এই ভাৰ্বৰ এই ফৰ্মটোত ভুল আছে আমি তাতে কনজেষ্টেড লগাওঁ ছুপাৰলেটিভৰ লগত আমাৰ ইয়াতো এনেকৈ যাব কনজেষ্টৰ লগত কনজেষ্টেড দ্য মষ্ট কনজেষ্টেড মানে চবতকৈ বেছি কনজেষ্টেড হি ইজ দ্য ৰিচেষ্ট অফ অল মষ্ট ৰিচেষ্ট বুলি মষ্ট বুলি যেতিয়া ব্যৱহাৰ কৰোঁ ৰিচ ৰিচাৰ ৰিচেষ্ট বুলি কওঁ তো তাতে মষ্ট ব্যৱহাৰ কৰিবই নালাগে কাৰণ ৰিচেষ্ট আছেই অলৰেডি কিন্তু এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি মষ্ট ব্যৱহাৰ কৰোঁ অল ৰাইট লেটছ মুভ টু দ্য নেক্সট নেক্সট আমাৰ আছে দ্য কমিটি শ্ব'ড দ্য প্ৰেজেন্স অফ পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট বিফ'ৰ ইট চিন্স দ্য চিভিক এজেঞ্চি ফাইনেলি টেক অভাৰ দ্য প্ৰজেক্ট তো ইয়াতে কি কৈছে যে কোনোবাটো কমিটিয়ে পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্ট পি ডব্লিউ ডি ডিপাৰ্টমেণ্টক তেওঁলোকৰ লগ পাব বিচাৰিছে কেতিয়া বিফ'ৰ ইয়াতে মেনশ্যন আছে চাওক বিফ'ৰ দ্য কমিটি শ্ব'ড দ্য প্ৰেজেন্স অফ পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্ট বিফ'ৰ ইট মানে কমিটিটোৱে পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্টক নিজৰ আগত বিচাৰিছে কেতিয়া যেতিয়া চিভিক্স এজেঞ্চি চিন্স দ্য চিভিক এজেঞ্চি ফাইনেলি টেক অভাৰ দ্য প্ৰজেক্ট কাৰণ চিভিক এজেঞ্চিটোৱে টেক অভাৰ কৰিব গৈ আছে প্ৰজেক্টটো তো তাৰে আগতে কমিটিটোৱে পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্টৰ লগত মিটিং কৰিব বিচাৰিছে এতিয়া চাওকচোন এই বিফ'ৰটোৱে কি বুজাইছে আগতে আৰু এই ব্ৰেকেটত থকা বস্তুখিনি ফাইনেলি টেক অভাৰ আৰু এইফালে বিফ'ৰ আছে দুটা বস্তু একদম মিল খোৱা নাই চেণ্টেন্সটো কি কৈছে যে কমিটিটোৱে পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্টক লগ পাব বিচাৰিছে কিহৰ আগত চিভিক এজেঞ্চিয়ে প্ৰজেক্টটো হেণ্ড অভাৰ কৰি লোৱাৰ আগতে তো তাৰমানে ইয়াতে ফাইনেলি টেক অভাৰ নহ'ব কাৰণ এইটো হ'ব গৈহে আছে এতিয়ালৈকেতো হোৱা নাই তো আমাৰ অপশ্যন কি আছে উইল বি ফাইনেলি টেকিং অভাৰ
would take over finally, has finally taken over, was finally took over, aru no improvement is required boli diya ase. To yate ki hobo, the committee sought the presence of PWD before it, since the civic agency will be finally taking over the project. Kyo bisarise? Karon civic agency hey project to nijor hatot lobo ulaise. Hekane will be. Etu grammatical question asile. Grammar or overall jitu amar tense hok ba tense or kuntu formation hok hey uporot question to asile. Let's move to the next. Next amar ase Darley worked, repeated question hoy. Darley worked among Mind Candy, a gaming company based in London, to present his find and claim a prize money. To iman khini prize teo luke claim koribo karone Darley bura manhu jone kot goise Mind Candy. Mind Candy eta gaming company. Okay. To yare ki goise worked among. Eto prepositional. Eto amar prepositional bhul ase. Agoto amar mention kori disu janiba tense related asile. Eto amar preposition. Kene gom paiso Darley worked among. Among disse saksun, among eta prepositional. Darley worked among Mind Candy. Mind Candy eta gaming company hoy. To tate worked among keneke ahibo. Gaming company tut moi jam he. He company tut humam ba moi tate bitorot jam. To yate kose Darley worked among Mind Candy, a gaming company based in London. To yate preposition on bhul ase. Option ki disse. Worked through the office of hobo pare. Worked over the office of hobo pare. Nahole ba worked into the office of. Over mane upore di, work through the mane course of time tur kotha kose. Through a ki bujaise yate, moi agote meaning eta koi disu. Through a ki bujaise course of time or kotha kose. He homoi swa. Tar pisot over ase, tar pisot ase amar into. Okay, to over to a ki bujaise upore di, above, over a upore di swa, work over the office of. Office to upore di to tem na jay. Of course, to into e ki bujabo, entry bujabo, aru etu e, over to e, above bujabo. To ite gute keta pati samsun. Darley worked through the office of Mind Candy. Through the office, course of time to bahe course to duration to, tar mane worked through the office of no hoy. Tamsun ase, Darley worked over the office of. Officer over ready, of course na jay. To amar basi ki thakile, worked into the office of. Entry karon into a ki bujaise entry bujaise e gute keta amar ki hoy preposition hoy to preposition e ki bujaise through a course of time over a verb into a entry to your answer will be only 3. All right, let's move to the next. Next ako tenuka dhoronore ase the income tax department allowed manual filling of certain forms after the new tax filling portal continues for face tech glitches even a week after its introduction. Ako yate prepositionare kotha ase. E gute to amar kiba bhul ase. Bhul kot ase kenege gom paiso. E to sapsun. For. Eto to eta preposition hoy. To yade ki koise se income tax department e manual filling. Mane nije hatere koribo dise online koribo mana korise. Karan kiba ta thik kora hoisile. Tax filling portal to thik kora hoisile. Kintu he ekhoptar pisoto he portal to bhul ahiye ase. So, tar mane yate ki hoy ase continuous for face glitches. Glitches mane bhulor kotha kose. Problem. Continuous for face tag glitches even a week after its introduction. To bhul hoy thaka kane manual filling koribo dise. Option ki ase. Continue to face tag glitches even a week. Continue to facing tag glitches even a week. Aro continued for flip. A to sa. A khinit bhul ase. Gute khinit. For facing, two facing, two face tag glitches, gute khini tate bhul ase. To amar yate this is a tax filling portal or ki ahibo lage. Amar portions to ki ase. For diya mane kibata bostu direct kora hoise. Kibata bostu tate korisu. Karubar karone. Kar karone this parcel is for Mr. Sharma. Kar karone Mr. Sharmar karone boli kose. Yate ki hoise amak continuation or kotha bujabo lage. To yate sabson continue two face tag glitches even a week. Etu amar correct answer hobo. Kyo? Ei je two hobdo tu ase, ei preposition tu e ki bujaise? Kam tur continuation bujaise. Karon yate koise no hoy sentence tu je ek hopta pisotu problem tu continue hoye ase.
অলরাইট সো হে কারণে টু শব্দটো ইয়াতে আহিব লাগে সো ইয়ার আনসার উইল বি কন্টিনিউ টু ফেস ট্যাগ গ্লিচেস ইভেন এ উইক সো ইয়ার আনসার উইল বি অনলি ওয়ান দ্যাট ইজ ইয়ার সি এন্ড লেটস মুভ টু দা লাস্ট কোয়েশন অফ দিস সেশন লাস্ট কোয়েশন আছে দ্য মন্থ অফ এনার্জি গভর্নমেন্ট নেমড বিজেপি মেম্বার্স হোয়াইল মেইনটেইনিং ইন দ্য সুপ্রিম কোর্ট ইয়াতে আর একটা বস্তু মেনশন করো পাংচুয়েশন মন করব চাকসন ইয়াতে একটা পাংচুয়েশন আছে পাংচুয়েশন থাকাবোৰৰ কথা কি হয় যে যদিহে সেন্টেন্সটো ষ্টিল আমি বুজি পোৱা নাই ভাঙনি কৰি পাংচুয়েশনৰ সহায়ত বুজি পাব পাৰোঁ কৈছে দ্য মমতা বেনাৰ্জী গভৰ্ণমেণ্ট নেইমড বিজেপি মেম্বাৰ্ছ মমতা বেনাৰ্জী গভৰ্ণমেণ্টে কিছুমান বিজেপি মেম্বাৰ্ছৰ নাম লৈছে কমা হোৱাইল মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট ডেট কনকক্টেড মানে মিক্স এণ্ড মেটচ কৰা ষ্টৰিজবোৰৰ কথা কৈছে হা তো কৈছে যে দ্য মমতা বেনাৰ্জী গভৰ্ণমেণ্ট নেইমড বিজেপি মেম্বাৰ্ছ হোৱাইল মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট চুপ্ৰিম কোৰ্টত কি মেইনটেইন কৰিছে মেইনটেইন ইয়াতে মানে কিবা এটা বস্তু কৈ গৈছে তেওঁলোকে সেইটো বস্তুৰ ওপৰতে আঁৰি আছে দেট কনকক্টেড ষ্টৰিজ অন ছ'চিয়েল মিডিয়া স্প্ৰেড দ্য নেৰেটিভ অফ ষ্টেট কমপ্লিচিটি ইন দ্য পষ্ট ফল ভায়লেঞ্চ প্ৰব্লেমটো কিয় হৈছিলে কমপ্লিচিটি কিয় আহিছিলে বিকজ এই ছ'চিয়েল মিডিয়াত যিবোৰ কনকক্টেড মিৰ্চ মচালা লগোৱা ষ্টৰিজবোৰ পাব্লিছ হৈছিলে সেই পাব্লিকেশ্যনছখিনিৰ কাৰণে কমপ্লিকেচি আহিছিলে চ' ইয়াতে আমাৰ ভুল ক'ত আছে বুলি কৈছে এইখিনি হোৱাই মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট ডেট কনকক্টেড বুলি দিছে তাৰপিছত আমাৰ অপশ্যন কি আছে চাওক হুইচ মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট এইটো আমাৰ আকৌ ৰিলেটিভ প্ৰনাউনৰ কুৱেশ্যন এইটো আমাৰ ৰিলেটিভ প্ৰনাউনৰ কুৱেশ্যন ৰিলেটিভ প্ৰনাউন বুলি কেনেকৈ গম পাইছোঁ এই যে হুইচ হুৱেৰ আৰু ডেটকেইটা দিয়া আছে এইকেইটা আমাৰ ৰিলেটিভ প্ৰনাউন হয় ৰিলেটিভ প্ৰনাউনৰ কাম কি হয় ইটোৰ লগত ইটো ক্লজ আনটো ক্লজৰ লগত লগ লগোৱাটোৱে কাম হৈছে আমাৰ ৰিলেটিভ প্ৰনাউনৰ চ' ইয়াতে চাওকচোন এই পৰ্চনটো কিহে লগ লগাই আছে হুইচ মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট ডেট কনকক্টেড হুইচ অফক'ৰ্চ নাহে হুৱেৰ মেইনটেইনিং চুপ্ৰিম কোৰ্টৰ অলৰেডি মেনশ্যন আছে হুৱেৰ শব্দটোতো তাতে আকৌ নাহে আৰু ডেট মেইনটেইনিং ইন দ্য চুপ্ৰিম কোৰ্ট সেইটোও আহিব নোৱাৰে হুইচ কেতিয়া মেনশ্যন কৰোঁ যেতিয়া ফৰ এক্সাম্পল আমি যদি কওঁ আই ৰিচিভ দ্য লেটাৰ ডেট ইউ হেভ চেণ্ট মি য়েষ্টাৰডে এখন পাৰ্টিকুলাৰ কিবাহৰ যদি মেনশ্যন কৰিছোঁ তেতিয়া আমি ডেট ইউজ কৰোঁ আই ফাউণ্ড দ্য পেন হুইচ আই লষ্ট এ ইয়াৰ এগ' আই ফাউণ্ড দ্য পেন হুইচ আই লষ্ট এ ইয়াৰ এগ' কোনটো পেন বিচাৰি পাইছোঁ যিটো মই এক মাহ আগত এক বছৰ আগত লষ্ট কৰিছিলোঁ হুইচ আৰু ডেট আমি তেনেকৈ ব্যৱহাৰ কৰোঁ কিন্তু ইয়াতেতো ক'তো হুইচ ডেটৰ মেনশ্যন নাই চ' তাৰমানে কি হোৱাইল মেইনটেইনিং দ্য চুপ্ৰিম কোৰ্ট ডেট কনকক্টেড ষ্টৰিজ অন ছ'চিয়েল মিডিয়া সেই পৰ্চনখিনি কাৰেক্ট হয় চ' আগতে যিটো কৈছিলোঁ যে ন' ৰিপ্লেচমেণ্ট বা ন' এৰৰ টুও কাৰেক্ট হয় ত' আমাৰ লাষ্ট কুৱেশ্যনৰ এনচাৰটো ন' ৰিপ্লেচমেণ্ট ৰিকুৱায়াৰ চ' এইখিনি আছিলে আজিৰ কাৰণে আমাৰ ছেশ্যনৰ কুৱেশ্যনছ ইয়াতে আমি বহু ধৰণৰ কুৱেশ্যনছ পালোঁ মই আপোনালোকক লগতে ডিটেইলছৰ বস্তুখিনি বুজাই দিছোঁ আই হোপ সেইখিনি আপোনালোকে ভালদৰে পঢ়ে ভালদৰে চাব আৰু প্ৰেক্টিছ কৰি থাকিব মই বাৰে বাৰে মেনশ্যন কৰিছোঁ প্ৰত্যেকটো ভিডিঅ'ত প্লিজ প্ৰেক্টিছ কৰিব কিবা প্ৰব্লেম থাকে কিবা কুৱেশ্যনছ থাকে কুৱেৰিজ থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট ডাউন কৰিব উই উইল ৰিয়েলি ট্ৰাই আৱাৰ বেষ্ট টু গিভ দ্য ছেশ্যন ইন এ ফ্ৰুটফুল ৱে চ' আৰু এনেকুৱা ছেশ্যন লৈ আমি আগলৈও আহি থাকিম আপোনালোকৰ কুৱেৰিজবোৰ আমাক জনাব কেনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ'জ আৰু বিচাৰিছে আমাক সেইখিনি জনাব চ' আজিলৈ ইমানেই আছিলে থেংক ইউ ছ' মাছ